নমস্কাৰ, প্ৰাণীবিজ্ঞান সমিতি অসমে আৰম্ভ কৰা পৰিৱেশ অধ্যয়নৰ এই ইউটিউব চেনেলটিলৈ মই আটাইকে স্বাগতম জনাইছো। আজি আমি যিটো পাঠ আলোচনা কৰিব লৈছো সেইটো হৈছে পৰ্বত পৰিস্থিতিতন্ত্ৰ, যাক আমি মাউণ্টেইন ইকোচিষ্টেম বুলিও কওঁ। এই পাঠটিৰ মূল আৰ্হি প্ৰস্তুত কৰিছে গুৱাহাটী মহাবিদ্যালয়ৰ প্ৰাণীবিজ্ঞান বিভাগৰ সহকাৰী অধ্যাপিকা ডক্টৰ পিংকী বৰুৱাই। এই পাঠটিৰ আলোচনাৰ অন্তত আমি মূলতঃ জানিব পাৰিম পৰ্বতৰ সংজ্ঞাৰ বিষয়ে, পৰ্বত পৰিস্থিতিতন্ত্ৰৰ প্ৰধান উপাদানসমূহৰ বিষয়ে, পৰ্বত পৰিস্থিতিতন্ত্ৰৰ সেৱাসমূহৰ বিষয়ে আৰু লগতে পৰ্বত পৰিস্থিতিতন্ত্ৰলৈ অহা বিভিন্ন ভাবুকিসমূহৰ বিষয়ে। এতিয়া আহিছো মূল বিষয়টিলৈ, সেয়া হৈছে পৰ্বত বুলিলেনো কি বুজা যায়। পৰ্বত হৈছে এক বৃহৎ ভূমি আকাৰ যিয়ে এক সীমিত অঞ্চলত চাৰিওফালৰ মাটিৰ উপৰিভাগৰ ওপৰলৈ উঠি যায় আৰু সাধাৰণতে এক শৃংগ আকাৰৰ সৃষ্টি কৰে। পৰ্বত সাধাৰণতে পাহাৰতকৈ বেছি থিয় হয়। পৰ্বত হৈছে এক এনে পৰিস্থিতিতন্ত্ৰ যিয়ে 2000 ফিট উচ্চতালৈ অৱস্থান কৰি চোকা ঢালৰ সৃষ্টি কৰে। পৰ্বতমালাই পৃথিৱীৰ উপৰিভাগৰ 24% অঞ্চল আৱৰি থাকে। এই পৰ্বতেই হৈছে পৃথিৱীৰ মুঠ আবাদীৰ 12% জীৱ জন্তুৰ বাসস্থান আৰু লগতে আন 14% জীৱ জন্তু ইয়াৰ একেবাৰে ওচৰত অৱস্থান কৰে। এতিয়া আহিছো আন এটি বিষয়টিলৈ, সেয়া হৈছে পৰ্বত পৰিস্থিতিতন্ত্ৰৰ প্ৰধান উপাদানসমূহ কি সেই বিষয়ে। পৰ্বত পৰিস্থিতিতন্ত্ৰৰ জলবায়ু আৰু প্ৰধান বৈশিষ্ট্যসমূহ ইয়াৰ উচ্চতা, ভূমি আকাৰ, বায়ুম, পৰ্বতমালাক আৱৰি থকা পানী থকা অঞ্চল আৰু বিষুৱীয় অঞ্চলৰ লগত থকা ইয়াৰ সম্পৰ্কৰ ওপৰত নিৰ্ভৰ কৰে। পৰ্বত পৰিস্থিতিতন্ত্ৰৰ মূল বৈশিষ্ট্যবিধ হৈছে ইয়াৰ কঠোৰ জলবায়ু পৰিৱেশ, যেনে বৰফৰ আৱৰণ, সংক্ষিপ্তভাৱে বৃদ্ধি হোৱা বতৰ, লগতে ভূ ৰেখাংকনৰ লগত জড়িত বিভিন্ন কাৰক যেনে হিমপ্ৰপাত, শিলাক্ষয়, ভূমিস্খলন আদি। পৰ্বত পৰিস্থিতিতন্ত্ৰ এটিৰ সাধাৰণতে বিভিন্ন ধৰণৰ বৈশিষ্ট্য দেখা যায়, যেনে দ্ৰুত হাৰত পৰিৱৰ্তিত জলবায়ু, জৈৱ বৈচিত্ৰ আৰু ইয়াৰ আন এটি বৈশিষ্ট্য হৈছে ই এক অতি থুডুকা বা ফ্ৰেজাইল অঞ্চল। সকলো পৰিস্থিতিতন্ত্ৰৰ দৰে পৰ্বত পৰিস্থিতিতন্ত্ৰতো দুবিধ মূল উপাদান পোৱা যায়। এবিধ হৈছে এবায়'টিক কম্পনেণ্ট, যাক আমি অজৈৱ উপাদান বুলি কওঁ, আৰু আনবিধ হৈছে বায়'টিক কম্পনেণ্ট, যাক আমি জৈৱিক উপাদান বুলি কওঁ। এতিয়া প্ৰথমতে জানোচোন অজৈৱিক উপাদানসমূহনো কি কি। এই পৰিস্থিতিতন্ত্ৰৰ লগত জড়িত অজৈৱিক উপাদানসমূহ হৈছে পোহৰৰ তীব্ৰতা, উষ্ণতাৰ পৰিৱৰ্তন, বতাহৰ গতি, কুঁৱলী আৰু চাপ। ইয়াৰ উপৰিও সূৰ্যৰ পোহৰ, উষ্ণতা, পানীৰ পৰিমাণ, কাৰ্বন ডাইঅক্সাইড, অক্সিজেন আদিৰ পৰিমাণ, উচ্চতা আৰু স্থানীয় জলবায়ুৰ ওপৰত নিৰ্ভৰ কৰে। ইয়াৰ উপৰিও সূৰ্যৰ বিকিৰণৰ পৰিমাণ, বতাহ, চৌপাশৰ আৰ্দ্ৰতা আদিও উচ্চতাভেদে বেলেগ বেলেগ হোৱা দেখা যায়। অৰ্থাৎ অঞ্চলভেদে এই অজৈৱিক কাৰকসমূহৰ পৰিমাণ ভিন্ন হয়। বৰফৰ পৰিমাণ, বতাহ, অক্সিজেনৰ পৰিমাণ আদিও অঞ্চলভেদে ভিন্ন হয়। পৰ্বত পৰিস্থিতিতন্ত্ৰৰ লগত জড়িত বিভিন্ন ধৰণৰ জৈৱ উপাদান নাইবা বায়'টিক কম্পনেণ্টসমূহ হৈছে প্ৰডিউচাৰ্ছ নাইবা উৎপাদক, আৰু ইয়াৰ অন্তৰ্গত বিভিন্ন কাৰকবোৰ হৈছে লাইকেন, জোপোহা গছ, বন, কনিফাৰ প্ৰজাতি যেনে পাইন, এবিছ, বিভিন্ন ধৰণৰ পৰ্ণপাতী বৃক্ষ, ইউকেলিপ্টাছ ইত্যাদি। আকৌ উপভোক্তা নাইবা কনজিউমাৰৰ ভিতৰত আহে পাণ্ডা, ৰাং কুকুৰ আৰু বিভিন্ন ধৰণৰ সৰুবৰ প্ৰজাতিৰ মেকুৰী, নাহৰ ফুটুকী বাঘ, ভালুক, পহু, ভেড়া ছাগলী ইত্যাদি। চৰাইৰ ভিতৰত আকৌ প্ৰধানকৈ পোৱা যায় স্ন' পাৰ্ট্ৰিজ, মোনাল, ইগল, ফেলকন ইত্যাদি। বিয়োজক নাইবা ডিকম্পজাৰ্ছৰ ভিতৰত আমি পাওঁ বিভিন্ন ধৰণৰ অণুজীৱ, তাৰোপৰি শেলাই, বেক্টেৰিয়া ইত্যাদি। এতিয়া আহিছো অতি গুৰুত্বপূৰ্ণ এটি বিষয়টিলৈ, সেয়া হৈছে পৰ্বত পৰিস্থিতিতন্ত্ৰৰ প্ৰধান সেৱাসমূহনো কি। ইয়াৰ প্ৰধান সেৱাসমূহ হৈছে যোগান ধৰা কাৰ্য, নিয়ন্ত্ৰিত আৰু সহায়কাৰী কাৰ্য, সাংস্কৃতিক কাৰ্য। যোগান ধৰা কাৰ্যৰ ভিতৰত আছে ইয়ে নিম্ন অঞ্চলৰ আবাদীসমূহ খোৱা পানীৰ লগতে আন কৰ্মত ব্যৱহাৰ হোৱা পানীৰ যোগান ধৰে, লগতে বিভিন্ন ধৰণৰ কাঠ, ঔষধজাতীয় দ্ৰব্য আৰু বিভিন্ন ধৰণৰ অকাঠি গছো ইয়াত দেখা পোৱা যায়। আকৌ নিয়ন্ত্ৰিত আৰু সহায়কাৰী কাৰ্যৰ ভিতৰত
আছে জৈব বৈচিত্ৰ, জলছেদ আৰু বিপদ নিয়ন্ত্ৰণ, জলবায়ু ৰূপান্তৰকৰণ, মাটিৰ উৰ্বৰতা ৰক্ষা কৰা তথা মাটিৰ সংৰক্ষণ আৰু লগতে পানীৰ সংৰক্ষণ, আকৌ পৰ্যটনৰ উদ্যোগৰ সহায়ক ইত্যাদি। আনহাতে সাংস্কৃতিক কাৰ্যৰ লগত জড়িত কাৰকসমূহ হৈছে নৈসৰ্গিক আৰু ধাৰ্মিক কাৰক, আমোদ প্ৰমোদৰ সৈতে জড়িত কাৰক, সাংস্কৃতিক আৰু নৃবিজ্ঞান সম্পৰ্কীয় কাৰক। আন বহুতো পৰিস্থিতিতন্ত্ৰৰ দৰে পৰ্বত পৰিস্থিতিতন্ত্ৰ এতিয়াও বিভিন্ন ধৰণৰ বিপদৰ সন্মুখীন হোৱা দেখা যায়। পৰ্বত পৰিস্থিতিতন্ত্ৰলৈ অহা প্ৰধান ভাবুকিসমূহ হৈছে বতৰৰ পৰিৱৰ্তনৰ লগত এই পৰিস্থিতিতন্ত্ৰ অতি ওতঃপ্ৰোতভাৱে জড়িত। অতি সৰু পৰিৱৰ্তনেও ডাঙৰ প্ৰভাৱ ইয়ালৈ আনিব পাৰে। পূৰ্বাভাস নোপোৱাকৈ অহা নদীৰ গতি পৰিৱৰ্তন, সঘনাই হোৱা বানপানী, খৰাং আদিও ইয়াৰ ওপৰত প্ৰভাৱ পেলোৱা দেখা যায়। ভূমিস্খলন, মাটিৰ অৱক্ষয়, মৰুভূমিকৰণ, বাসস্থানৰ ক্ষতি, প্ৰজাতি ধ্বংস আদিও ইয়াৰ পৰিৱৰ্তনৰ সৈতে জড়িত। লগতে বিভিন্ন ধৰণৰ মানৱ সৃষ্ট কাৰক যেনে বৰ্জিত বস্তু জমাকৰণ, কাৰ্বন ফুটপ্ৰিণ্ট আদিও এই পৰিস্থিতিতন্ত্ৰলৈ বিপদনা দেখা যায়। এই পাঠটিৰ আলোচনাৰ সৈতে আন কিছুমান গুৰুত্বপূৰ্ণ তথ্য সন্নিৱিষ্ট কৰা হৈছে, যেনে পৃথিৱীৰ ভিতৰত কোনটোনো উচ্চ শৃংগ, সাগৰ তলিত অৱস্থিত পৰ্বতমালানো কোনবিধ, আৰু লগতে এটি গুৰুত্বপূৰ্ণ তথ্য ইয়াত সন্নিৱিষ্ট কৰা হৈছে, সেয়া হৈছে যে প্ৰতি বছৰে 11 ডিচেম্বৰটো আন্তঃৰাষ্ট্ৰীয় পৰ্বত দিৱস হিচাপে পালন কৰা হয়। শেষত বিভিন্ন ধৰণৰ মতামতৰ বাবে আপোনালোকে deeperville@gmail.com এই ইমেইল আইডিটোত মোক যোগাযোগ স্থাপন কৰিব পাৰিব। ধন্যবাদ।